হাল্লা কৰি ভাগ দিছে, হাল্লা কৰি নি পেলাই একেবাৰে এই লৈ গৈছে আৰু এই ৰাস্তাত আহি পেলাই গুলি মাৰিছে আৰু পিছে কথা কৈ আহিলে গুলোৱা ছোৱালী নহয় এই আৰু খানৰ গাত সুধিলে ক'ব সেই বদমাচি ছোৱালী নহয় কৈ থকা সেই ভাই নাই এই ভাই পিষ্টল ল'ব পিছে কথা কৈছোঁ পিষ্টল ল'ব থাকি এইবিলাক বদমাচি থাকি পুলিচৰ সেই ৰাস্তাত চলি ভাব লাগে নেকি নিয়াম নেকি পুলিচৰ চাৰ্জাৰ নমৰব এইটো কম গুলি মাৰব এটাই আছিলে ভাই মই চিয়া নাই পোৱা নাই একেটা চলি কম আৰু চলি গুৱাহাটীত থাকেই শুনি সোমবাৰে গৈছে ৰাতিপুৱা দিনটো আছে ৰাতি লৈ আহিছে চলিটো আনি ঘৰ নিছে ক'ত দগত কৰা বুলি কৈছে দগত কৰা বুলি কৈ পেলাই চলিটো ঘৰৰ পৰা লৈ আহিছোঁ মই নাই মই ফিচাৰিত থাকোঁ আহি ৰাস্তাত মাৰিছে আৰু এখনেই কথা বেলেগ কথা একো নাই আৰু গুৱাহাটী কোম্পানী থাকেই কোম্পানী থাকেই আৰু আহিছে আজি বোলে আজি আঠ দহ বছৰ আছে কি দুখত আনছি বাৰিলা আনছি দুখত ঘৰক আনছে কিয়া পাতে নামিলিকা এটাই ল'ৰা নাই হোৱা বিয়া হোৱা নাই হিংসা কথা আহিলা হ'ল আজি আঠ দহ বছৰমান অঁ আঠ দহ বছৰমান ঘৰলৈ লৈ গৈছিল মই নাই আকৌ ফিচাৰি খিচি আছোঁ তিনিটা বজাত ফোন কৰিছে তাৰপিছত কৈছে এই কুলি চাইছে তোৰ ঘৰ কিয় হয় এবাৰ এই উকিল এটা আছে তাক ফোন কৰিব কি হয় মইতো ক'ব নোৱাৰোঁ তাৰমানে পুৰা মানুহ হুলস্থুল কৰিব ভাগ দিছে সিয়াক ধৰিলেতো ধৰেই কুলিজাক হাল্লা কৰিব ভাগ দিছে হাল্লা কৰি নি পেলাই একেবাৰে এই লৈ গৈছে আৰু এই ৰাস্তাত আহি পেলাই গুলি মাৰিছে আৰু পিছৰ কথা কৈ ভাবিছিলে গুলোৱা ছোৱালী নহয় এই আৰু খানৰ গাত সুধিলে ক'ব সেই বদমাচি ছোৱালী নহয় কিবা কিবা ক'ব পাৰে সেইটো মই নকওঁ ঘৰত থকা সেই ভাই নাই এই ভাই ভাই পিষ্টল ল'ব ফাঁকি দিব নাই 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 কিন্তু ভাই ঘৰ ঘৰ দেখা পাইছে নহয় কাৰোবাৰ ডকাতি হওক সেই ডকাতি হওক চলি নেকি ফাঁকি দিছে এইগিলা মিছা কথা কৈছে এইগিলা ষাঠি হাজাৰ টকা দি মোক কলা হয় নহয় সোমবাৰ দিনা গধূলি পোৱা গৈছে পোৱা ষাঠি হাজাৰ টকা ঘৰত আছে তই হেৰি কবি মোক কলা হয় নহয় যাওঁতে 500 টকা লৈহে গৈছে মুঠৰ পৰাই এই মিছা কথা কৈছে পিষ্টল ল'ব ফাঁকি এইগিলাক বদমাচি ফাঁকি পুলিচৰ ফাঁকি দিছে এইগিলা মই নিজলৈ মই নাজানো নেকি কিবা নহ'ব পাৰে নহ'ব নকওঁ কিবা এটা কিবা ধৰ আঠ দহ বছৰ কোনো দিন পোৱা নাই কালি কিবা এটা হ'ব পাৰে কাৰণ চলি পলি দিয়া মোবাইলৰ যুগ কিবা এটা পঢ়িব পাৰে সেইটো নকওঁ কইলবিলাক মানুহটো ঘৰৰ কাজি হৈছা অন্তত গেছটো বিচাৰ বোলে কি কিনো পইচা পইচা লাগে কিবা লাগে মই দিয়া নহয় যদি ৰাস্তাত চলিটো ভাবে লাগে নেকি নিয়াম নেকি পুলিচৰ নমৰব এইটো কম গুলি মাৰব ভাবছে নেকি আৰু মোৰ থাকিব বুলি এটাই আছিলে ভাই মই চিয়া নাই পোৱা নাই ইয়াত দহ বাৰ কোনো ৰেকৰ্ড নাই ফেকৰ্ড নাই কৈছে কিবা কোৱা কিবা এটা হৈছে নহ'ব নকওঁ মই চলি মানুহ কথাটো ছোৱালী ঘৰত পঢ়িব পাৰে পঢ়িবলৈ মানুহটো মাৰিব লাগে নেকি তই ঘৰ কিয় নিদি ঘৰ নিলে হৈ তই ৰাতিতে ৰাস্তাত মাৰি থৈ যা তেতিয়া চুৰ আহি লৈ ল'ম ল'ম এই বাপ বুজিছা চন্দি নলওঁ লৈ যাম তাইজত দিয়ালি